হাই ফ্ৰেন্ডছ, পুনৰ এটা জব আপডেট ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। পুনৰ কেইটামান নতুন প্ৰাইভেট জবৰ আপডেট লৈ আহিছোঁ, গতিকে ভিডিঅ'টো কোনো স্কিপ নকৰাকৈ শেষলৈকে চাই থাকিব। তাৰ বাবে আপোনালোকে আহিব লাগিব গুগল বা আপোনালোকৰ ক্ৰমত। ইয়াতে আহি আপোনালোকে টাইপ কৰিব লাগিব assam job career.in বুলি সাৰ্চ কৰিব লাগিব। সাৰ্চ কৰাৰ লগে লগে আমাৰ যোনটো ৱেবছাইট আছে জবৰ আপডেটসমূহ আপোনালোকক দি থাকোঁ, সেই ৱেবছাইটটো এনেদৰে আহি যাব। ইয়াতে আপোনালোকে যোনটো ফাৰ্ষ্ট লাইনত দেখিছে তাতে আপোনালোকে ক্লিক কৰি পেলাই আপোনালোকে আমাৰ ৱেবছাইটত আহিব পাৰিব। ৱেবছাইটত আহি তো ইয়াতে সকলোবোৰ জব আপডেট পাই যাব। প্ৰাইভেট জবৰ সকলোখিনি জবেই ইয়াত আপডেট দিয়া হৈছে। আজি আপোনালোকৰ কাৰণে লৈ আহিছোঁ প্ৰাইভেট জব ইন আছাম 2026 টপচেম চিমেণ্ট কোম্পানী জবছ এপ্লাই নাও। তো টপচেম চিমেণ্ট কোম্পানী ফালৰ পৰা পোষ্ট মুকলি কৰা হৈছে আৰু আপোনালোকে যদি আগ্ৰহী হয় আজি যিকেইটা পোষ্ট লৈ আহিছোঁ এই পোষ্টসমূহৰ কাৰণে আবেদন কৰি ল'ব পাৰিব। ইয়াতে আজি 1 নম্বৰ পোষ্টটো মুকলি কৰিছে পিমল ফাইনেন্স লিমিটেডৰ ফালৰ পৰা। পোষ্টটো মুকলি কৰা হৈছে ব্ৰাঞ্চ অপাৰেশ্যন মেনেজাৰৰ বিভাগত। এই পোষ্টটো গুৱাহাটী লোকেশ্যনত মুকলি কৰা হৈছে। প্ৰডাক্টসমূহ হৈছে হোম লোন, লোন এগেইনষ্ট প্ৰপাৰ্টি। ইলিজিবিলিটি 1 পৰা 2 বছৰ এক্সপিৰিয়েঞ্চ বিচৰা হৈছে হাউচিং লোন অপাৰেশ্যনৰ ওপৰত। ডিছবাৰ্চমেণ্ট কাষ্টমাৰ ছাৰ্ভিচ এণ্ড ক্ৰছ চেলিং, তো এইখিনিৰ ওপৰত আপোনালোকৰ 1 পৰা 2 বছৰ এক্সপিৰিয়েঞ্চ থাকিব লাগিব। ইমিডিয়েট জইনাৰসকলে প্ৰিফাৰেড পাই যাব আৰু যিসকল লোকেল কেণ্ডিডেট গুৱাহাটী তেওঁলোকে যদি আবেদন কৰে তেওঁলোককো প্ৰিফাৰেড দিয়া হ'ব। পোষ্টটোৰ কাৰণে যদি ইণ্টাৰেষ্টেড হয় ইচ্ছুক প্ৰাৰ্থীসকলে ইয়াতে যোনটো মেইল দিয়া হৈছে তাতে আপোনালোকৰ আপডেটেড বায়'ডাটা বা চিভিখন চেণ্ড কৰি পোষ্টটোৰ কাৰণে আবেদন কৰি ল'ব পাৰিব। লাষ্ট ডেট দিয়া হৈছে 6 জুলাইলৈকে। পোষ্টটো যদি শ্বৰ্ট লিষ্টেড হয় আপোনালোকক ইণ্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব। ইয়াৰ পিছতে নেক্সট 2 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে টপচেম চিমেণ্টৰ ফালৰ পৰা পোষ্ট মুকলি কৰিছে চেলছ ট্ৰেইনাৰৰ বিভাগত। এই পোষ্টটো মৰিগাঁও লোকেশ্যন আৰু মানকাছাৰ লোকেশ্যনত মুকলি কৰা হৈছে। দুটা লোকেশ্যনত মুকলি কৰিছে। যিসকলে এই লোকেশ্যনত টপচেম চিমেণ্ট কোম্পানী আণ্ডাৰত জব কৰিব বিচাৰে তেওঁলোকে এই পোষ্টটোৰ কাৰণে আবেদন কৰি ল'ব পাৰিব। ইলিজিবিলিটি এনি গ্ৰেজুৱেট, তো যিসকলে গ্ৰেজুৱেট কৰিলে তেওঁলোকে আবেদন কৰিব পাৰিব। ফ্ৰেছাৰ কেণ্ডিডেট আৰ ৱেলকাম, যিসকল ফ্ৰেছাৰ কেণ্ডিডেট যিসকলৰ একেবাৰে এক্সপিৰিয়েঞ্চ নাই সেইসকলেও আবেদন কৰিব পাৰিব। অ'ন 2 হুইলাৰ উইথ ভেলিড ড্ৰাইভিং লাইচেঞ্চ, নিজৰ দুচকীয়া বাহন আৰু ভেলিড ড্ৰাইভিং লাইচেঞ্চ থাকিব লাগিব। ফ্লুৱেঞ্চি বিচৰা হৈছে ইংলিছ, হিন্দী আৰু আছামিজ, এই 3টা লেংগুৱেজ ভালদৰে জনা হ'ব লাগিব। উইলিংনেছ টু ট্ৰেভেল উইদিন দ্য এছাইণ্ড টেৰিটৰী। ইয়াৰ লগতে কি ৰেছপঞ্চিবিলিটিছসমূহ মেনশ্যন কৰি দিয়া হৈছে, এই জবটো কেনেকুৱা ধৰণৰ কি ৰেছপঞ্চিবিলিটিছ লাগিব, তো গোটেইখিনি মেনশ্যন কৰি দিছে। ভালকৈ এবাৰ পঢ়ি চাই ল'ব। যদি ইলিজিবল হয় আবেদন কৰি ল'ব পাৰিব। আবেদন কৰিবৰ কাৰণে ইচ্ছুক প্ৰাৰ্থীসকলে ইয়াতে যোনটো মেইল দিয়া হৈছে তাতে আপোনালোকৰ আপডেটেড CV বা বায়'ডাটাখন চেণ্ড কৰি পোষ্টটোৰ কাৰণে আবেদন কৰি ল'ব পাৰিব। লাষ্ট ডেট দিয়া হৈছে 5 জুলাইলৈকে। পোষ্টটো যদি শ্বৰ্ট লিষ্টেড হয় আপোনালোকক ইণ্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব। চ' বন্ধু বান্ধৱীসকল, এইখিনিতে আপোনালোকৰ কাৰণে এটা সৰু ৰিকুৱেষ্ট, যদি আপুনি আমাৰ চেনেলত নতুনকৈ আহিছে চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিবলৈ একেবাৰে নেপাহৰিব আৰু ভিডিঅ'টো যদি চাই ভাল পায় ভিডিঅ'টো লাইক শ্বেয়াৰ কৰি দিব। মই আপোনালোকৰ কাৰণে যিসমূহ পোষ্ট লৈ আহোঁ এই পোষ্টসমূহ আবেদন কৰাৰ বাবদ আপোনালোকক যদি এপ্লিকেশ্যন ফিজ বা ইণ্টাৰভিউ নামত ধন দাবী কৰা হয় 1 টকাও পে' নকৰিব। ইয়াৰ পিছতে নেক্সট 3 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে CP ল' কলেজ ডিব্ৰুগড়। তো এই পোষ্টটো মুকলি কৰা হৈছে ডিব্ৰুগড়ত থকা CP ল' কলেজৰ ফালৰ পৰা। ইয়াতে এছিষ্টেণ্ট প্ৰফেচৰ ইন মেনেজমেণ্ট বিভাগত পোষ্ট মুকলি কৰিছে MBA অৰ ইকুইভেলেণ্ট ইন HRM। তো এই পোষ্টটোৰ কাৰণে ৱাক ইন ইণ্টাৰভিউ লোৱা হ'ব। ডেট আৰু টাইম মেনশ্যন কৰি দিয়া হৈছে 11 জুলাই ছেটাৰডে দিনা এই পোষ্টটোৰ কাৰণে ৱাক ইন ইণ্টাৰভিউ ল'ব। টাইমটো হৈছে দিনৰ 10 বজাৰ পৰা ৱাক ইন ইণ্টাৰভিউ আৰম্ভ হ'ব। ভেন্যুটো দিয়া হৈছে CP ল' কলেজ জেইল ৰোড খালিহামাৰী ডিব্ৰুগড়। তো এটা যোনটো ভেন্যু মেনশ্যন কৰা হৈছে এই ভেন্যুটোত আপুনি যিসকল আগ্ৰহী হয় ডেটৰ মতে গৈ ৱাক ইন ইণ্টাৰভিউটো এটেণ্ড কৰি ল'ব। ইণ্টাৰভিউ যদি আপোনালোকে ভালদৰে দি পাছ কৰিব পাৰে এই জবটো কৰি থাকিব পাৰিব। তো যিসকল আগ্ৰহী হয় পোষ্টটোৰ কাৰণে তেওঁলোকে ইয়াতে যোনটো মেইল দিয়া হৈছে তাতে আপোনালোকৰ আপডেটেড বায়'ডাটা বা CVখন চেণ্ড কৰি পোষ্টটোৰ কাৰণে আবেদন কৰি ল'ব পাৰিব। আৰু এটা কণ্টেক্ট নম্বৰ দিয়া হৈছে 9435030472। এই নম্বৰটোত যোগাযোগ কৰি পোষ্টটোৰ বিষয়ে যদি ইয়াতকৈ অধিক আৰু কিবা জানিব বিচাৰে সকলোখিনি ভালদৰে জানি ল'ব পাৰিব। লাষ্ট ডেট দিয়া হৈছে 8 জুলাইলৈকে। পোষ্টটো যদি
পোষ্টটোৰ কাৰণে যদি আগ্ৰহী হয় অতি সোনকালে আবেদন কৰি ল'ব ইয়াৰ পিছতে নেক্সট 4 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে ডালমিয়া ভাৰত ফাউণ্ডেশ্যনৰ ফালৰ পৰা তো পোষ্টটো মুকলি কৰিছে ডালমিয়া ভাৰত ফাউণ্ডেশ্যনৰ ফালৰ পৰা লোকেশ্যন লিডৰ বিভাগত তো লোকেশ্যন লিডৰ বিভাগত এই পোষ্টটো মুকলি কৰিছে লংকা লোকেশ্যনত পোষ্টটো মুকলি কৰা হৈছে আৰু ইয়াৰ কাৰণে এই জবটো কৰাৰ বাবদ আপোনালোকক স্যালাৰি দিব 7 পৰা 9 লাখ পাৰ এনুৱেল ইনকাম আপোনালোকে পাই যাব এলিজিবিলিটি ক্ৰাইটেৰিয়া সমূহ হৈছে পোষ্ট গ্ৰেজুৱেট ইন সোশিয়েলক ৰুৰেল ডেভেলপমেন্ট সোশিয়োলজি ডেভেলপমেন্ট ষ্টাডিজ তো যিসকলে পোষ্ট গ্ৰেজুৱেট কৰিলে সোশিয়েলক বা ৰুৰেল ডেভেলপমেন্ট সোশিয়োলজি ডেভেলপমেন্ট ষ্টাডিজৰ ওপৰত তো তেওঁলোকে আবেদন কৰি ল'ব পাৰিব লগতে 5 পৰা 6 বছৰ এক্সপেৰিয়েন্স বিচৰা হৈছে ৰুৰেল ডেভেলপমেন্ট সেক্টৰত এনজিঅ'ছ কোঅপাৰেটেড ফাউণ্ডেশ্যন তো এইখিনিৰ ওপৰত আপোনালোকৰ 5 পৰা 6 বছৰ এক্সপেৰিয়েন্স থাকিব লাগিব ইয়াৰ লগতে গুড কমিউনিকেশ্যন স্কিল ইন লোকেল ল্যাঙ্গুৱেজ এণ্ড ইংলিছ তো আপোনালোকৰ ভাল গুড কমিউনিকেশ্যন স্কিল থাকিব লাগিব ল্যাঙ্গুৱেজ লোকেল ল্যাঙ্গুৱেজ যিসমূহ লোকেল ল্যাঙ্গুৱেজ ভালদৰে জনা হ'ব লাগিব লগতে ইংলিছ ল্যাঙ্গুৱেজটো ভালদৰে জনা হ'ব লাগিব প্ৰিফেৰেবলি ৱৰ্ক ইন দা ৱৰ্ক লোকেশ্যন উইলিং টু ট্ৰেভেল এক্ৰছ লোকেশ্যন ইন আদাৰ ষ্টেট তো আপোনালোকে অলপ ঘূৰা পকা কৰিব লাগিব কি ৰেসপন্সিবিলিটিজসমূহ মেনশন কৰি দিয়া হৈছে যিসকল আগ্ৰহী হয় অতি সোনকালে ইয়াতে যোনটো মেইল দিয়া হৈছে তাতে আপোনালোকৰ আপডেটেড বায়োডাটা বা সিভিখন সেন্ড কৰি পোষ্টটোৰ কাৰণে আবেদন কৰি ল'ব পাৰিব লাষ্ট ডেট দিয়া হৈছে 10 জুলাইলৈকে পোষ্টটো যদি শৰ্টলিষ্টেড হয় আপোনালোকক ইন্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব ইয়াৰ পিছতে নেক্সট 5 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে এছটি মায়াৰাছ ইংলিছ স্কুল নলবাৰী এই পোষ্টটো মুকলি কৰা হৈছে এখন ইংলিছ মিডিয়াম স্কুলৰ ফালৰ পৰা নলবাৰী লোকেশ্যনত পোষ্ট গ্ৰেজুৱেট টিচাৰৰ বিভাগত দুটা পোষ্ট মুকলি কৰিছে ফিজিক্স আৰু হিষ্ট্ৰী তো ফিজিক্স আৰু হিষ্ট্ৰী পঢ়াব পৰাকৈ দুটা সাবজেক্ট পঢ়াব পৰাকৈ দুটা পোষ্ট মুকলি কৰা হৈছে এলিজিবিলিটি মাষ্টাৰ ডিগ্ৰী ইন দা ৰেসপেক্টিভ সাবজেক্ট মাষ্টাৰ ডিগ্ৰী কৰা ক্যান্ডিডেট সকলে এই পোষ্ট কিটাৰ কাৰণে আবেদন কৰি ল'ব পাৰিব এজ লিমিট বিচৰা হৈছে 1 পৰা 21 পৰা 50 ইয়াৰ্স তো 21 পৰা 50 ইয়াৰ্স লৈকে বিচৰা হৈছে যিসকল আগ্ৰহী হয় আবেদন কৰি ল'ব স্যালাৰি এজ পাৰ স্কুল নৰ্মছ স্কুল আন্ডাৰত আপোনালোকক যথেষ্ট পৰিমাণে এটা ভাল স্যালাৰি দিয়া হ'ব তো যিসকল আগ্ৰহী হয় তেওঁলোকে ইয়াতে যোনটো মেইল দিয়া হৈছে তাতে আপোনালোকৰ আপডেটেড বায়োডাটা ৰিজিউম বা সিভি সেন্ড কৰি পোষ্টটোৰ কাৰণে আবেদন কৰি ল'ব পাৰিব কন্টেক্ট নম্বৰ দিয়া হৈছে দুটাকৈ 969962814834 আনটো হৈছে 9707744253 এই নম্বৰ কেইটাত যোগাযোগ কৰি এই পোষ্টটোৰ বিষয়ে যদি ইয়াতকৈ অধিক আৰু কিবা জানিব বিচাৰে বা আপোনালোকৰ যদি কিবা সুধিব লগা আছে সকলোখিনি ভালদৰে জানি ল'ব পাৰিব ইন্টাৰভিউ এণ্ড ডেমো ক্লাसेस উইল বি কণ্ডাক্টেড তো ইয়াৰ কাৰণে যেটো ইন্টাৰভিউ লোৱা হ'ব বা আপোনালোকক প্ৰথম এটা ডেমো ক্লাস আপোনালোকে দিব লাগিব তেওঁলোকৰ আগত পঢ়াব কেনেকৈ তা ডেমো ক্লাস দিব লাগিব হেতু কাৰণে আপোনালোকক যোগাযোগ কৰা হ'ব লাষ্ট ডেট দিয়া হৈছে 20 জুলাইলৈকে পোষ্ট কিটা যদি শৰ্টলিষ্টেড হয় আপোনালোকক ইন্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব ইয়াৰ পিছতে নেক্সট 6 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে অন্নপূৰ্ণা ফাইনেন্স প্ৰাইভেট লিমিটেডৰ ফালৰ পৰা পোষ্ট মুকলি কৰিছে সিনিয়ৰ কাস্টমাৰ ৰিলেশনশিপ অফিচাৰৰ বিভাগত ভাৰ্টিকেল এলএপি সিকিউৰড লোন সব লোকেশনটো হৈছে গুৱাহাটী আৰু বাইহাটা চাৰিআলি লোকেশনত এই পোষ্টটো মুকলি কৰিছে ইয়াৰ কাৰণে গ্ৰেজুৱেট বিচাৰিছে 1 পৰা 2 বছৰ এক্সপেৰিয়েন্স থাকিব লাগিব এলএপি সিকিউৰড লোন অৰ ৰিলেটেড ফাইনান্সিয়েল সাৰ্ভিসৰ ওপৰত লোকেল ক্যান্ডিডেট সকলে যদি আবেদন কৰে তেওঁলোকে প্ৰিপেয়াৰ্ড পাই যাব পোষ্টটোৰ কাৰণে যদি ইন্টাৰেষ্টেড হয় ইছুক প্ৰাৰ্থী সকলে ইয়াতে যোনটো মেইল দিয়া হৈছে তাতে আপোনালোকৰ আপডেটেড ৰিজিউম বা বায়োডাটাখন সেন্ড কৰি পোষ্টটোৰ কাৰণে আবেদন কৰি ল'ব পাৰিব লাষ্ট ডেট দিয়া হৈছে 5 জুলাইলৈকে পোষ্টটো যদি শৰ্টলিষ্টেড হয় আপোনালোকক ইন্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব সো বন্ধু-বান্ধৱীসকল এইকেইটা আছিল আজি আপোনালোকৰ কাৰণে লৈ আহা প্ৰাইভেট জবৰ আপডেট আশা কৰো ভিডিওটো চাই আপোনালোকে উপকৃত হ'ব ভিডিওটো চাই যদি ভাল পায় ভিডিওটো লাইক আৰু শেয়াৰ কৰি দিবলৈ একেবাৰে নেপাহৰিব আমাৰ চেনেলত যদি প্ৰথমবাৰ ভিজিট কৰিছে চেনেলটো সাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি ৰাখিব আমাৰ চেনেলৰ এনে ধৰণৰ আহিবলগীয়া প্ৰাইভেট জব আপডেটৰ নটিফিকেশন সমূহ প্ৰতিদিনে পাই থাকিবৰ কাৰণে আজিলৈ মানে পুনৰ এটা জব আপডেট ভিডিঅ' সৈতে লগ পাম অহাকালিলৈ